मैं चिरऋणी हो থাকিম আপোনালোকৰ ওচৰত। तो सर लॉट ऑफ थैंक्स। असम का एक छोटा सा गांव का लड़का हूँ मैं, कभी एक्सपेक्ट नहीं किया यूट्यूब करके इतना बड़ा मुकाम। बहुत डाঙৰ লেপটপ LED টিভি বনোৱা ফেক্টৰীৰ মালিকে আজি মোক কিয় মাতি কিয় মোক ৰাজস্থানী পাগুৰি পিন্ধালে ইয়াত কি হয় গোটেইখিনি শেষলৈকে চাব। इमोशनल हो गई, चकु पानी उलाई गई एक्चुअली। व्यूअर्स को मैं बोलना चाहूंगा ये सर का जो चैनल है दबा के लाइक करे, दबा के शेयर करे, बढ़िया कमेंट करे, तो उस वजह से हम सर का पूरा मान सम्मान करते हैं। गाइस অসমৰ লৰাক আজি ৰাজস্থানত বিৰাট ইমোশনাল হৈ গৈছো, চকু পানী ওলাই গৈছে একচুয়ালি। কি কাৰণে জানে, অসমতো গামোচা বহুত পাও, বাট অসমত নহয়। আজি ৰাজস্থানত মোক মাতিছে সঞ্জয় শৰ্মা ছাৰে, মাতি আনি ৰাজস্থানৰ কালচাৰ আৰু অসমৰ আবেগ হয় গামোচা, এখন আমি জীৱন মৰণৰ লগত ৰাখিব লাগে। ঠিক তেনেকুৱা ৰাজস্থানৰ কালচাৰ হয় পাগুৰি, আৰু মোক মাতি আনি পাগুৰি পিন্ধাব মোক। ইয়া অকল সম্ভৱ হৈছে আপোনালোকৰ কাৰণে। আপোনালোক মোৰ ভিউৱাৰ সাবস্ক্ৰাইবাৰ ফলোৱাৰ সকলে এজনে ইমান মৰম কৰিছে, মোক ইমান সাপোর্ট কৰিছে, মোক ইমান মৰম দিছে। আজি আপোনালোকৰ সাপোর্টৰ ফলত ৰাজস্থানৰ ইমান ডাঙৰ এটা LED কোম্পানীৰ ইমান ডাঙৰ এটা ল্যাপটপ কোম্পানীৰ ইমান ডাঙৰ ফেক্টৰীৰ এজন অনাৰ, এজন ইমান ডাঙৰ এজন ইঞ্জিনিয়াৰে মোক মাতি আনি এনেকুৱা পিন্ধাই আছে। এইটো অকল সম্ভৱ হৈছে আপোনালোকৰ কাৰণে। মই চিৰঋণী হৈ থাকিম আপোনালোকৰ ওচৰত, এনেকুৱা সহায় সহযোগিতা কৰি যাব, এইখিনি আশা থাকিল আপোনালোকলৈ। আৰু এতিয়া তেওঁলোকৰ যি ট্ৰেডিশনেল ড্ৰেছ মোক দি সন্মান কৰিব। तो सर लॉट ऑफ थैंक्स। असम का एक छोटा सा गांव का लड़का हूँ मैं, एकदम छोटा सा गांव का, कभी एक्सपेक्ट नहीं किया यूट्यूब करके इतना बड़ा मुकाम पहुंचूंगा। ये सर इतना दाम नहीं होगा इसका, लेकिन सम्मान के रूप में दिया जाता है। यह जो गामूचा है ना, इसका जो ना मर्यादा है, आप समझ रहे हैं शायद, इसका जो वैल्यू है ना सर, वो एकदम आसमान तक है। आप इतना सर किया, सर आपके सारे व्यूअर्स को मैं बोलना चाहूंगा ये सर का जो चैनल है दबा के लाइक करे, दबा के शेयर करे, बढ़िया कमेंट करे, इतना जबरदस्त टैलेंट है। आज आप हमारे यहाँ राजस्थान में पधारे हैं और हमारे राजस्थान की जो कल्चर है उस वजह से हम सर का पूरा मान सम्मान करते हैं। आइए सर, एक बार आइए सर, बैठिएगा। ভিডিওটো চাব, এটা কমেন্ট কৰি যাব আজিৰ ভিডিওটোত। ইয়া অকল মই পোৱা নাই, অসমৰ প্ৰত্যেকজন ব্যক্তিয়ে ইয়া পাইছে। এইটো মোৰ নহয়, এইটো আপোনালোকৰ মৰমৰ ফলত ইয়া মই পাবলৈ সক্ষম হৈছো। মই কেনেকে বুজাম, মই ভাষা বিচাৰি পোৱা নাই, আচলতে মোৰ ভাষাই নৈ পৰিছো আজি। हो गया भाई, मैं तो अभी राजस्थानी बन गया ना, এনেকুৱা কলে যাব। আৰু ইয়া তেওঁলোকৰ ৰাজস্থানৰ এটা সন্মান আপোনালোকে দেখিবলৈ পাইছে। हिंदू मुस्लिम जो भी है वो मत करना इंडिया में, इंडिया एक है, एक रहेगा। हिंदू मुस्लिम भाई भाई है, भाई रहेगा, भाई है रहेगा और पूरा जिंदगी रहेगा। क्या बोलते हैं साहब, हिंदू मुस्लिम को सही, मैं एक मुस्लिम लड़का हूँ, सारे एक हिंदू लड़का है। जो भी हो हम मिल बांट के चलेंगे। আজি किबा वस्तु सारा दरकार पड़े, सर का अगर कुछ चीज की जरूरत है तो हमारा उधर से लेंगे, मेरा कुछ जरूरत है मैं सर से लेंगे। तो बहुत बहुत धन्यवाद। तो मैं सर मेरा कुछ नहीं करवाया, मेरा सर गले में जो गामछा है सम्मान के रूप से आपको दे। बिल्कुल सर, ये आसामीज गामोचा है। बहुत ही अच्छा लगा, बहुत ভাল লাগিছে। আপোনালোকে কেনেকুৱা পালে ভিডিওটো চাই কমেন্ট কৰি জনাব। মই ৰিয়েলি ইমোশনাল হৈ গৈছো আজি, ভাষা বিচাৰি পোৱা নাই। লট অফ থ্যাঙ্কস to my all viewers, and again lot of thanks to all member of कंप्यूटर बाजार। तो अलग की को बेचारे आप बहुत बहुत थैंक यू। और आपके आसाम के जितने भी व्यूअर्स हैं जो आपको देखते हैं, बहुत बहुत धन्यवाद आपके इस सम्मान के लिए सर। बहुत थैंक यू, बहुत शुक्रिया। और कभी आप आसाम आइएगा, आसाम में बहुत ही ऐसा चीज है जो आपको पूरा वर्ल्ड में नहीं मिलेगा। बिल्कुल सर, अभी हमारी कंपनी का पूरा एक टूर बनाने की सोच रहे हैं, आपके आसाम को जरूर विजिट करेंगे। विजिट करेंगे। আজি মই যেটো ফেক্টৰীত আহিছো, ইয়াত লেপটপৰ দাম শুনিলে আপোনালোক আচৰিত হৈ যাব। বজাৰত যিমান টকা দি আপোনালোকে লেপটপ কিনে, ইয়াতকৈ 80% কমত ইয়াতে পাব। কিমান টকাত পাব কি নহয়, মই এটা নম্বৰ দি দিম, এইটো নম্বৰত ফোন কৰি সুধি ল'ব। বিশেষ ভিডিঅ' আপোনালোকৰ আহি আছে আৰু লেপটপৰ ষ্টক গোটেইখিনি ফেক্টৰীত আহি গৈছো। মই LED টিভি বনোৱা হয়, এইবোৰ ডাঙৰ ডাঙৰ LED টিভি আপোনালোকে পাব কিমান টকা দামত ন জানানে? 2000, 2500, 3000 এনেকুৱা ৰেটত। আপোনালোকে ভিডিঅ'টো শেষলৈকে চাব। ইয়াৰ পৰা পেকিং কৰি গোটেইখিনি কৰি আপোনালোকৰ ঘৰত পहुंचाই দিয়া হয়। আৰু ইয়াৰ চাওক পেক হৈ আছে, LED টিভি গোটেইখিনি হয়। তেওঁলোকৰ কল চেণ্টাৰৰ ব্যৱস্থা আছে। বেলেগে 1000 পিচ মাল যিমান টকা ৰেটত কিনে, আপুনি 1 পিচ মালো সিমান টকা ৰেটত কিনিব পাৰে। ইয়াত কল চেণ্টাৰ আছে, কল চেণ্টাৰত আপোনাৰ লগত ভালকে কথা পাতি ভিডিঅ' কলত দেখুৱাই পিছত এনেকুৱা পেকিং হৈ আপোনাৰ ঘৰত পঠিয়াই দিব। ইয়াত দেখিবলৈ পাইছে পেকিং হৈছে, আৰু পেকিং হৈ এনেকুৱা কুৰিয়াৰ ছাৰ্ভিচৰ পিছত আপোনাৰ ঘৰত আহিব। মিনিমাম চাৰ্জত আপোনাৰ ঘৰত আহি যাব লেপটপ, LED টিভি গোটেইখিনি আহি যাব। আৰু ইমান কমত পাব কৈ লাভ নাই। ঘৰত অহাৰ পিছত আপোনালোকে কেছ অন ডেলিভাৰী, মানে ঘৰত অহাৰ পিছত আপোনালোকে প্ৰডাক্টৰ পেমেন্ট কৰিলে হ'ব। যদি সবিশেষ লাগে মই ভিডিঅ' দি আছো, বিশেষ এটাৰ পিছত আৰু এটা ভিডিঅ' দিম। আৰু ইয়াত চাওক LED টিভি আপোনালোকে দেখিবলৈ পাইছে। যদি লাগে আপোনালোকে মই তলত নম্বৰ দিছো, কল কৰি লওক। অসমৰ যদি কোনোবাই যদি ভিডিঅ'টো চাই আছে, যদি এনেকুৱা বস্তু লাগে, যি লাগে টেকনিক্যাল বস্তু, সঞ্জয় শৰ্মা ছাৰৰ পৰা ল'ব পাৰে।
टू बाय फ्रॉम संजय शर्मा सर। तो आज वीडियो हमारे वीडियो जय आई अहोम, जय आयो, आप बोल दीजिए जय आई अहोम। जय आयो। हाँ जय आई अहोम बोल रहा है, ठीक है, हम जहाँ चाहेंगे जय आई अहोम बुलाएंगे।